নমস্কাৰ জেআৰজি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ হায়াৰ ছেকেণ্ডেৰী ছেকেণ্ড ইয়েৰৰ 2023 বৰ্ষৰ ইকনমিক্সৰ পেপাৰখন। যিহেতু হায়াৰ ছেকেণ্ডেৰী ছেকেণ্ড ইয়েৰত অৰ্থনীতিৰ দুটা পাৰ্ট থাকে। প্ৰথম পাৰ্টটোত আহে বিশেষকৈ মেক্ৰ' ইকনমিক্স আৰু দ্বিতীয় পাৰ্টটোত থাকে ইণ্ডিয়ান ইকনমিক্স। 2023 বৰ্ষত যিখন অৰ্থনীতিৰ কুৱেশ্যন পেপাৰ আছিলে সেই কুৱেশ্যন পেপাৰখনৰ আজি আমি শ্বৰ্ট কুৱেশ্যনখিনি আলোচনা কৰিম। যিহেতু গোটেই কুৱেশ্যনখিনি একেলগে আলোচনা কৰিবলৈ অসুবিধা হ'ব, গতিকে ছাত্ৰ ছাত্ৰীসকলে প্ৰথমতে শ্বৰ্ট কুৱেশ্যনখিনি চাই লোৱা তোমালোকৰ শুদ্ধ হ'ল নে নাই। যিহেতু ইকনমিক্সৰ 80 মাৰ্কছৰ কুৱেশ্যন আহে আৰু 20 মাৰ্কছ প্ৰজেক্ট থাকে, তাৰে 12 মাৰ্কছৰ বাবে প্ৰজেক্টত দিয়া হয় আৰু 8 মাৰ্কছ থাকে ভাইভা। প্ৰথম প্ৰশ্নটো হ'ল ডিফাইন পাৰ্চনেল ডিছপ'জেবল ইনকাম, অৰ্থাৎ ব্যক্তিগত ব্যয়যোগ্য আয়ৰ সংজ্ঞা দিয়া। এতিয়া ব্যক্তিগত ব্যয়যোগ্য আয় বুলিলে আমি কি বুজোঁ? Personal disposable income refers to that part of personal income which is actually available at the disposal of household. অৰ্থাৎ ব্যক্তিগত ব্যয়যোগ্য আয় হ'ল সেই আয় যি আয় প্ৰকৃততে কি হয় এটা পৰিয়ালে বা এটা হাউচ হোল্ডে ব্যৱহাৰ কৰিব পাৰে। ডেফিনেশ্যনটো লিখাৰ পাছত তোমালোকে সাংকেতিকভাৱেও লিখিব পাৰা। পাৰ্চনেল ডিছপ'জেবল ইনকাম ইজ ইকুৱেল পাৰ্চনেল ইনকাম মাইনাছ পাৰ্চনেল টেক্স। অৰ্থাৎ পাৰ্চনেল ইনকামৰ পৰা যদি পাৰ্চনেল টেক্স ব্যক্তিগত যিখিনি কৰ হয় সেইখিনি বিয়োগ কৰি দিয়া হয়, লগতে মিছেলচেনিয়াছ ৰিচিপ্টছ অফ গভাৰ্ণমেণ্ট, চৰকাৰক আমি বিভিন্ন ধৰণৰ ফাইন ফিজ দিওঁ, সেইখিনিক মিছেলচেনিয়াছ ৰিচিপ্টছ বুলি কৈছে। সেইখিনিও বিয়োগ কৰি দেখুৱাই যিটো থাকিব, বিয়োগ কৰিলে যিটো থাকিব সেইটোৱে হ'ল পাৰ্চনেল ডিছপ'জেবল ইনকাম। অৰ্থাৎ PDY ইজ ইকুৱেল পাৰ্চনেল ইনকাম মাইনাছ পাৰ্চনেল টেক্সেছ মাইনাছ মিছেলচেনিয়াছ ৰিচিপ্টছ, এনেকৈ লিখিব পাৰা। নেক্সট আহিলে হোৱাট ইজ দ্য প্ৰাইমেৰী অবজেক্টিভছ অফ কমাৰ্চিয়েল বেংক। এতিয়া বাণিজ্যিক বেংকৰ প্ৰাথমিক উদ্দেশ্য কি বুলি ক'লে আমি পোনপটীয়াকৈ লিখিব পাৰোঁ যে লাভ আহৰণ কৰাটোৱে হৈছে কমাৰ্চিয়েল বেংক এটাৰ প্ৰাথমিক উদ্দেশ্য, মানে যে টু আৰ্ণ প্ৰফিট। নেক্সট আহিলে নেট ইনডাইৰেক্ট টেক্সেছ আৰ এষ্টিমেটেড, অৰ্থাৎ নিগুণ পৰোক্ষ কৰ হৈছে। এতিয়া চোৱা, ইনডাইৰেক্ট টেক্সেছ প্লাছ ছাবচিডিজ আছে, পৰোক্ষ কৰ মানে প্লাছ সাহাৰ্য, বা ছাবচিডিজ মাইনাছ ইনডাইৰেক্ট টেক্সেছ অৰ্থাৎ সাহাৰ্য মাইনাছ পৰোক্ষ কৰ, ইনডাইৰেক্ট টেক্সেছ মাইনাছ ছাবচিডিজ অৰ্থাৎ পৰোক্ষ কৰ মাইনাছ সাহাৰ্য, আৰু ডিটো আছে অপশ্যন বোথ B and C। টো হ'ব ইনডাইৰেক্ট টেক্সেছ মাইনাছ ছাবচিডিজ, অৰ্থাৎ পৰোক্ষ কৰৰ পৰা যদি সাহাৰ্য মানে ৰাজসাহাৰ্য যদি বিয়োগ কৰা হয় তেতিয়াই আমি কি পাওঁ? নেট ইনডাইৰেক্ট টেক্স পাওঁ। নেক্সট কুৱেশ্যনটো হ'ল গিভ টু এক্সাম্পলছ অফ কেপিটেল এক্সপেণ্ডিচাৰ অফ দ্য গভাৰ্ণমেণ্ট বাজেট। চৰকাৰী বাজেটৰ মূলধনী ব্যয়ৰ দুটা উদাহৰণ দিয়া। তোমালোক সকলোৱে জানা যে চৰকাৰে কি হয় কেপিটেল এক্সপেণ্ডিচাৰো কৰে, ৰেভিনিউ এক্সপেণ্ডিচাৰো কৰে। ইয়াৰে চৰকাৰৰ কেপিটেল এক্সপেণ্ডিচাৰৰ ভিতৰত চৰকাৰৰ বিশেষকৈ কোনবিলাক পৰিব? যদি চৰকাৰে লোন দিয়ে, লোন টু ষ্টেটছ এণ্ড ইউনিয়ন টেৰিটৰিজ, যদি ইউনিয়ন টেৰিটৰি বাবে বা যিবিলাক ৰাজ্য আছে সেই ৰাজ্যবিলাকৰ বাবে যদি চৰকাৰে লোন দিয়ে, সেইটো হ'ল কেপিটেল এক্সপেণ্ডিচাৰ। ঠিক তেনেকৈ যদি চৰকাৰে বিল্ডিংছ বনায় আৰু ৰুটছ বনায় বা ফেক্টৰিজৰ বাবে খৰচ কৰে বা মেচিনেৰী গুডছ পাৰ্চেজ কৰে, এইবিলাক কি হৈছে কেপিটেল এক্সপেণ্ডিচাৰৰ ভিতৰত পৰিব। নেক্সট হ'ল হোৱাট টাইপছ অফ বাজেট শ্বুড বি গভাৰ্ণমেণ্ট PPA ডিউৰিং ইনফ্লেশ্যন, অৰ্থাৎ মুদ্ৰাস্ফীতিৰ সময়ত চৰকাৰে কেনেধৰণৰ বাজেট প্ৰস্তুত কৰিব লাগে। এতিয়া মুদ্ৰাস্ফীতিৰ সময়ত চৰকাৰে সাধাৰণতে ছাৰপ্লাছ বাজেট প্ৰস্তুত কৰিব লাগে, অৰ্থাৎ ৰাহি বাজেট প্ৰস্তুত কৰিব লাগে। এতিয়া তোমালোকে জানা ৰাহি বাজেট কি? যে যেতিয়া কি হয় এক্সপেণ্ডিচাৰতকৈ ৰিচিপ্ট বেছি হয়, অৰ্থাৎ চৰকাৰৰ আয় যদি বেছি হয় ব্যয়তকৈ, তেতিয়া সেই বাজেটখনকে কি বুলি কয়? ৰাহি বাজেট বুলি কয়। নেক্সট আহিলে ইন অৰ্ডাৰ টু এনকাৰেজ ইনভেষ্টমেণ্ট ইন দ্য ইকনমি দ্য চেণ্ট্ৰেল বেংক উইল এডপ্ট হুইচ অফ দ্য ফলোয়িং মেজাৰ্ছ। এতিয়া অৰ্থনীতিত বিনিয়োগ উৎসাহিত কৰিবৰ বাবে কেন্দ্ৰীয় বেংকে তলৰ কোনটো পদক্ষেপ ব্যৱহাৰ কৰিব পাৰে? প্ৰথমটো চোৱা, ইনক্ৰিজ কেছ ৰিজাৰ্ভ ৰেচিঅ', অৰ্থাৎ নগদ সংৰক্ষণৰ অনুপাত বৃদ্ধি কৰিব। নেক্সট আহিলে ৰিডিউচ কেছ ৰিজাৰ্ভ ৰেচিঅ'। নেক্সট আহিলে ইনক্ৰিজ বেংক ৰেট, আৰু নেক্সট হ'ল নান অফ দ্য এবোভ। ৰিজাৰ্ভ বেংকে সদায় কি হৈছে ইনভেষ্টমেণ্ট বৃদ্ধি কৰিবৰ বাবে, বিনিয়োগ বৃদ্ধি কৰিবৰ বাবে কি কৰিব? কেছ ৰিজাৰ্ভ ৰেচিঅ' হ্ৰাস কৰিব। আনচাৰটো হ'ব বি। এইখিনি হ'ল ফাৰ্ষ্ট পাৰ্টৰ শ্বৰ্ট কুৱেশ্যন।
নেক্সট আমি পাৰ্ট বিৰ কুৱেশ্যনখিনি চাই লওঁ পাৰ্ট বিটো একে 6টা কুৱেশ্যন আহিছে 1 নম্বৰৰ প্ৰথম প্ৰশ্নটো হ'ল হোৱাট ইজ পভাৰ্টি লাইন অৰ্থাৎ দৰিদ্ৰ সীমাৰেখা কি এটা দৰিদ্ৰ সীমাৰেখা কি বুলি ক'লে ইয়াত বিভিন্ন ধৰণৰ সংজ্ঞা অনুসৰি দৰিদ্ৰ সীমাৰেখাৰ কথা ক'ব পাৰোঁ কিন্তু হায়াৰ সেকেন্ডাৰী লেভেলত আমি কেলৰি বেচিছ দৰিদ্ৰ সীমাৰেখাৰ কথা ক'ব পাৰোঁ ভিলেজ এৰিয়াত বিশেষকৈ যিসকলৰ 2400 কেলৰিৰ তলত কেলৰি যিসকলে পায় দৈনিক সেইসকলক দৰিদ্ৰ বুলি কোৱা হয় আৰু চিটি ইয়াত 2100 কেলৰিতকৈ কম যিসকলে পায় সেইসকলক দৰিদ্ৰ বুলি কোৱা হয় গতিকে এই প্ৰশ্নটোৰ উত্তৰ আমি সেইদৰে দিব পাৰোঁ 2400 কেলৰি ভিলেজ এৰিয়া আৰু চিটি এৰিয়াৰ কাৰণে 2100 কেলৰি হ'ল পভাৰ্টি লাইন নেক্সট আহিলে নেম এনি টু নৱৰত্ন ইণ্ডাষ্ট্ৰিজ এতিয়া যিকোনো দুটা নৱৰত্ন উদ্যোগৰ নাম লিখা এতিয়া নৱৰত্ন উদ্যোগ বিশেষকৈ ভাৰতবৰ্ষত 14টা আছে এতিয়া এই 14টাৰে তোমালোকে যিকোনো দুটা লিখিলেই হ'ল এতিয়া মই নৱৰত্ন উদ্যোগবিলাক কৈ দিছোঁ এইকেইটাৰ ভিতৰত তোমালোকে লিখিছিলে নাই চোৱা BEL প্ৰথমটো অৰ্থাৎ ভাৰত ইলেক্ট্ৰনিক্স লিমিটেড 2 নম্বৰটো হ'ল CCI অৰ্থাৎ কণ্টেইনাৰ কৰ্পোৰেশ্যন অফ ইণ্ডিয়া 3 নম্বৰ হ'ল ইঞ্জিনিয়াৰ্ছ ইণ্ডিয়া লিমিটেড যিটোক EIL বুলি কয় নেক্সট হ'ল হিন্দুস্তান এৰোনটিক্স লিমিটেড যিটো HAL নেক্সট হ'ল মহানগৰ টেলিফোন নিগম লিমিটেড অৰ্থাৎ MTNL নেক্সট আহিলে নেশ্যনেল এলুমিনিয়াম কোম্পানী অৰ্থাৎ NAC নেক্সট হ'ল নেশ্যনেল বিল্ডিংছ কনষ্ট্ৰাকশ্যন কৰ্পোৰেশ্যন NBCC নেক্সট আহিল নেশ্যনেল মিনাৰেল ডেভেলপমেণ্ট কৰ্পোৰেশ্যন হেতু MDC আৰু NLC ইণ্ডিয়া লিমিটেড নেক্সট আহিলে পাৱাৰ ফাইনেন্স কৰ্পোৰেশ্যন নেক্সট অইল ইণ্ডিয়া লিমিটেড নেক্সট আহিলে ৰাষ্ট্ৰীয় ইস্পাত নিগম লিমিটেড নেক্সট আহিলে ৰুৰেল ইলেক্ট্ৰনিক্স কৰ্পোৰেশ্যন নেক্সট হ'ল শিপিং কৰ্পোৰেশ্যন অফ ইণ্ডিয়া এই 14টাৰ ভিতৰত তোমালোকে যিকোনো দুটা উল্লেখ কৰিলেই হ'ল নেক্সট প্ৰশ্নটো আছিলে হু ইজ নউন এজ দ্য আৰ্কিটেক্ট অফ ইকনমিক প্লেনিং ইন ইণ্ডিয়া অৰ্থাৎ ভাৰতবৰ্ষৰ অৰ্থনৈতিক পৰিকল্পনাৰ নিৰ্মাতা বুলি কাক জনা যায় এতিয়া ভাৰতবৰ্ষৰ অৰ্থনৈতিক পৰিকল্পনাৰ নিৰ্মাতা বা আৰ্কিটেক্টজনৰ নাম হ'ল PB মহলানাবিছ নেক্সট আহিল হোৱাট ডু ইউ আণ্ডাৰষ্টেণ্ড বাই জবলেছ গ্ৰোথ অৰ্থাৎ নিয়োগবিহীন উন্নয়ন বুলিলে কি বুজা জবলেছ গ্ৰোথ ইজ এ চিটুৱেশ্যন হুৱেন দ্য লেভেল অফ আউটপুট ইন দ্য ইকনমি টেন্ডছ টু ৰাইজ উইদাউট এ প্ৰপ'ৰ্চনেট ৰাইজ ইন দ্য অপৰচুনিটিজ অফ এমপ্লয়মেণ্ট অৰ্থাৎ এখন অৰ্থনীতি গ্ৰোথ হৈছে অৰ্থাৎ অৰ্থনৈতিক বৃদ্ধি হৈছে কিন্তু সেই বৃদ্ধিৰ অনুপাতে দেশখনত নিয়োগৰ সুবিধাৰ সৃষ্টি হোৱা নাই নেক্সট আহিলে নেম টু আনকনভেনশ্যনেল চ'ৰ্চেছ অফ এনাৰ্জি এতিয়া শক্তিৰ দুটা অপৰম্পৰাগত উৎসৰ নাম লিখিবলৈ কৈছে এইবিলাকৰ ভিতৰত আমি বিভিন্ন ধৰণৰ লিখিব পাৰোঁ যেনে ছ'লাৰ এনাৰ্জি বায়ো এনাৰ্জি তাৰপিছতে ট্ৰাইড এনাৰ্জি ৱাইণ্ড এনাৰ্জি এইখিনি আমি লিখিব পাৰোঁ নেক্সট কুৱেশ্যনটো হ'ল হুইচ অফ দ্য ফলোয়িং ইজ এ কজ অফ অ'জন লেয়াৰ ডিপ্লিশ্যন অৰ্থাৎ তলৰ কোনটো অ'জন স্তৰ ক্ষয়ৰ এটা কাৰণ প্ৰথমটো আহিলে নইজ পলিউশ্যন অৰ্থাৎ শব্দ প্ৰদূষণ নেক্সট হ'ল এয়াৰ পলিউশ্যন বায়ু প্ৰদূষণ নেক্সট আহিলে ৱাটাৰ পলিউশ্যন জল প্ৰদূষণ নেক্সট আহিলে নান অফ দ্য এবোভ অৰ্থাৎ ওপৰৰ এটাও নহয় এতিয়া আমি জানো যে অ'জন লেয়াৰ ডিপ্লিশ্যনৰ মূল কাৰণ হ'ল ক্ল'ৰ'ফ্ল'ৰ'কাৰ্বন অৰ্থাৎ CFC এতিয়া ইয়াত CFC যিহেতু নাই গতিকে আমি উত্তৰটো দিম নান অফ দ্য এবোভ এইখিনিয়ে হ'ল এই 2023 বৰ্ষৰ অৰ্থনীতিৰ শ্বৰ্ট কুৱেশ্যন নেক্সট ভিডিঅ'ত আমি ইয়াৰ পৰৱৰ্তীখিনি আলোচনা কৰিবলৈ চেষ্টা কৰিম যদি তোমালোকৰ ভিডিঅ'টো ভাল লাগিছে তেতিয়াহ'লে লাইক কৰিবা আৰু কমেণ্ট কৰিবা আৰু তোমালোকৰ লগৰবোৰলৈ ভিডিঅ'টো শ্বেয়াৰ কৰিবা ভৱিষ্যতে এনেধৰণৰ ভিডিঅ' পাবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি থ'বলৈ নাপাহৰিবা আজিলৈ ইমানেই ধন্যবাদ